নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে আপোনালোকৰ ইউটিউব চেনেল আৰ্থিক বাৰ্তালৈ স্বাগতম জনাইছোঁ। আজি আমি এক বিশেষ আঁচনিৰ বিষয়ে কথা পাতিম, যিখন আঁচনিয়ে আপোনাৰ কৰ্মক আৰু আগুৱাই নিবলৈ সহায় কৰিব। আঁচনিখনৰ নাম হ'ল PM বিশ্বকৰ্মা আঁচনি। যদি আপুনি হাতৰ কাম যেনে কাঠৰ কাম, লোৰ কাম, মাটিৰ কাম, কাপোৰৰ কাম বা আন কোনো পৰম্পৰাগত কামৰ লগত জড়িত আছে, তেন্তে এই ভিডিঅ'টো আপোনাৰ বাবে অতি প্ৰয়োজনীয় হ'ব পাৰে। PM বিশ্বকৰ্মা আঁচনিখন কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰিছিল। এই আঁচনিৰ মূল উদ্দেশ্য হৈছে হস্তশিল্পীক আৰ্থিক সাহায্য আগবঢ়োৱা। ইয়াৰ জৰিয়তে হাতৰ কামৰ লগত জড়িত থকা সকলে সহজে ঋণ লাভ কৰিব পাৰিব আৰু নতুন আৰু উন্নত সঁজুলি কিনিবলৈও সাহায্য পাব। ইয়াৰ ফলত উৎপাদন ক্ষমতা আৰু সামগ্ৰিক গুণগত মানদণ্ড উন্নত কৰিব পাৰিব। আনকি এই ঋণৰ সুতৰ বোজা কমাবলৈ চৰকাৰে সাহায্যও আগবঢ়াব। এই আঁচনিৰ সুবিধা কোনে লাভ কৰিব পাৰিব? যদি আপুনি পৰিয়ালভিত্তিক পৰম্পৰাগত ব্যৱসায় যেনে কাঠৰ কাম, বাৰৈ, লোৰ কাম, কমাৰ, মাটিৰ কাম, কুমাৰ, সোণৰ কাম, সোণাৰী আদিৰ লগত জড়িত হৈ থাকে, তেন্তে আপুনি এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব। এই কামবোৰ অসংগঠিত খণ্ডত নিজাববীয়াকৈ কৰি থকা হ'ব লাগিব। আবেদন কৰিবলৈ আপোনাৰ বয়স 18 বছৰৰ ওপৰত হ'ব লাগিব। আৰু এটা কথা মনত ৰাখিব, আপুনি আবেদনৰ তাৰিখত সেই কামটোৰ লগত জড়িত হৈ থাকিব লাগিব। এই আঁচনিৰ অধীনত ঋণ লাভ কৰিবলৈ আপুনি 5 দিনৰ প্ৰশিক্ষণ লোৱাটো বাধ্যতামূলক। প্ৰশিক্ষণৰ পিছত আপুনি প্ৰথম কিস্তিত 1 লাখ টকালৈ ঋণ পাব পাৰে। আবেদনৰ প্ৰক্ৰিয়া। এই আঁচনিৰ বাবে আবেদন কৰিবলৈ আপুনি অনলাইন বিশ্বকৰ্মা পৰ্টেলৰ জৰিয়তে আবেদন কৰিব লাগিব। মই লিংকটো তলত দি দিম। আবেদন কৰাৰ সময়ত আপুনি কিছু নথিপত্ৰ জমা দিব লাগিব, যেনে আধাৰ কাৰ্ড, মোবাইল নম্বৰ, বেংকৰ তথ্য আৰু ৰেচন কাৰ্ড। যদি ৰেচন কাৰ্ড নাথাকে, তেন্তে পৰিয়ালৰ সকলো সদস্যৰ আধাৰ কাৰ্ড জমা দিব লাগিব। এই আঁচনিৰ অধীনত আপুনি 2টা কিস্তিৰ ঋণ লাভ কৰিব পাৰে। প্ৰথম কিস্তি সৰ্বাধিক 1 লাখ টকা 18 মাহৰ ভিতৰত পৰিশোধ কৰিব লাগিব। দ্বিতীয় কিস্তি, যদি আপুনি প্ৰথম কিস্তিৰ ঋণ নিয়মীয়াকৈ পৰিশোধ কৰে, ব্যৱসায়ত ডিজিটেল লেনদেন কৰে আৰু 15 দিনৰ উন্নত প্ৰশিক্ষণ লয়, তেন্তে আপুনি দ্বিতীয় কিস্তিত সৰ্বাধিক 2 লাখ টকা লাভ কৰিব পাৰে, যাক 30 মাহৰ ভিতৰত পৰিশোধ কৰিব লাগিব। এই ঋণৰ বাবে আপুনি কোনো বন্ধকী সম্পত্তি বা কলাটেৰেল চিকিউৰিটি দিব নালাগে। ইণ্টাৰেষ্ট 12 to 30% হয়, কিন্তু নিয়মীয়া একাউণ্টৰ বাবে য'ত EMI নিয়মীয়াকৈ দি আছে, বছৰি মাত্ৰ 5% সুদ। বাকী সুদ চৰকাৰে বহন কৰিব। যদি আপুনি আগতে চৰকাৰৰ অন্য কোনো ঋণ আঁচনি যেনে PMEGP, PM স্বনিধি, মুদ্ৰা আদিৰ পৰা ঋণ লৈছে, তেন্তে এই আঁচনিৰ বাবে যোগ্য নহ'ব। অৱশ্যে যদি আপুনি মুদ্ৰা বা স্বনিধিৰ ঋণ পৰিশোধ কৰিছে, তেন্তে আপুনি এই ঋণৰ বাবে আবেদন কৰিব পাৰিব। বন্ধুসকল, PM বিশ্বকৰ্মা আঁচনি হৈছে হস্তশিল্পীসকলৰ বাবে এটা সুন্দৰ সুযোগ। যদি আপুনি নিজৰ কামক আগুৱাই নিব বিচাৰিছে, নতুন সঁজুলি কিনিবলৈ বা ব্যৱসায় বৃদ্ধি কৰিবলৈ আৰ্থিক সাহায্যৰ প্ৰয়োজনবোধ কৰিছে, তেন্তে এই আঁচনিখন আপোনাৰ বাবে প্ৰয়োজনীয় হ'ব পাৰে। গতিকে পলম নকৰি আজি এই আঁচনিৰ বিষয়ে অধিক জানিবলৈ চেষ্টা কৰক আৰু আবেদন কৰক। যদি আপোনাৰ কিবা প্ৰশ্ন আছে, তেন্তে কমেণ্ট বক্সত জনাব পাৰে। মই আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম। আজিৰ বাবে ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে, তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আগলৈ এনেকুৱা তথ্য লাভ কৰিবলৈ মোৰ